past continuous tense discuss কৰিছিলো আজি আমি ডিসকাস কৰিম future continuous tense আৰম্ভ কৰিছো an action going on in future comes under future continuous tense an action that is going on মানে continuously হৈ আছে কিন্তু কিহত future মানে আমি ভৱিষ্যতত বুজাইছো মানে কৰি in future মানে কালি লৈ বা পৰখি লৈ কিবা এটা কাম চলি থাকিব তেনেকুৱা ধৰণৰ কামবোৰ বুজাবলৈ future continuous tense ব্যৱহাৰ কৰে আৰু আপোনালোকে সদায় জানে continuous মানে কি ভাৰ্বৰ পিছত ing লাগে এটো কেতিয়াও নাপাহৰিব ভাৰ্বৰ পিছত ing লাগিলে any kind of continuous হ'ব আৰু tense টো নিৰ্ভৰ কৰিব তাৰ আগত থকা helping verb টোত হয়নে ইয়াত প্ৰথমে বাক্যটোৰ এক্সাম্পল এটা চাই লওঁ we shall be taking the examination at this time next month অহা মাহৰ এই সময়খিনিতে আমি পৰীক্ষা পাতি থাকিম we shall be taking এতিয়া আমি দেখিলো যে ইয়াত shall be দুটা বস্তু লাগিছে তাৰ পিছত take then ing লাগিছে take টো হৈ গল verb তাৰ পিছত ing তাৰ আগত লাগিব shall বা will নহয় এটা be লাগিব অৰ্থাৎ future continuousৰ কাৰণে দুটা helping verb লাগিব shall will then be then verbৰ পিছত ing subject shall will then be then verb then ing then the object for example it way we shall be taking the examination at this time next month এতিয়া যদি আগতে আমি দেখিছিলো shall বা willৰ পাছতে not লাগে verbৰ পিছত verb টো আহে এতিয়া হগল এটো future indefinite আৰু যেহেতু এটো continuous গতিকে মাজত এটা be আহিব হিহত দুটাৰ মাজত be আহিব shall আৰু verbৰ মাজত এটা be আহিব আৰু verbৰ পিছত ing আহিব এটা প্ৰশ্ন হল যেটা আমি not লগাম not to quote লগাম যেটা indefinite কৰিছিলো কেনেকুৱা হৈছিল shall not go হেনেকুৱা নাছিল নে shallৰ পিছত not লাগিছিল এটা এই কেছটোত কেতিয়া not লাগিব যেহেতু be এটাও আছে be আগে নে be পাছে এটো আমি চাও নেক্সট টুত এই নেগেটিভটোত not to কেতিয়া লাগিব যেটা নেগেটিভ বুজাইছে নকৰো বুজাইছে হয়নে কৈছে যে subject লাগিব then shall will লাগিব then not লাগিব then be লাগিব অলৰাইট এটো মনত ৰাখিব I shall not be taking the examination at this time next month বা I will not be eating the mango বা tomorrowৰ কথা যদি কৈছে মুলে কোনোবাই মোক কৰিব দিছিল যে তুমি কালিলৈ এই সময়টোতে আম খাই থাকিবা আৰু তাক ভয় খোৱাবা তেনেকুৱা ধৰণৰ এটা প্ল্যানিং কৰিছে ধৰ তেতিয়া কি ক'ব I shall not be eating any mangoes মই কোনো আম খাই নাথাকো এনেকুৱা ধৰণৰ নেক্সট এই shallৰ willৰ পাছতে এইটোৰ এই এক্সাম্পলটোৰ পৰা গম পাই যে shallৰ willৰ পাছতে not লাগে কিয়নো সক shan't হৈছে won't হৈছে হয়নে shallৰ লগত not লাগিলে shan't willৰ লগত not লাগিলে won't এটো আমি আনকি আগৰ ভিডিওটো পাইছো future tense যেতিয়া future indefinite কৰিছিলো তেতিয়া পাইছিলো গতিকে এই shan't হৈ কিনে be টো লাগিব বা won't টো হৈ কিনে be লাগিব আৰু not টোৰে সাওক এটো এটা এক্সট্ৰা ইনফৰমেশন দি থৈছো এই notৰ এই যে not টো দিলে notত এই apostrophe টো দিলে যে এই apostrophe টোৱে o টো বুজাইছে o টো উজ্জ্ব হৈ আছে নোহোৱা হৈ আছে গতিকে যত apostrophe থাকে জানিব কিবা এটা কি বুলি কয় লেটাৰ alphabet নোহোৱা হৈ আছে দেন আহিলো কোৱেশ্চনলৈ এইকেটা এই shall will টো আগলৈ গুছি যাব shall I be eating the object shall will plus subject plus be plus verb ing then object বা যদি not লগি কিনে কোৱেশ্চন হয় তেতিয়া হলে হ'ব এটো shall will plus subject plus not plus be plus verb ing then object অৰ্থাৎ shall I not be eating mango shall we not be taking the examination at this time next month এনে কইবা shan't we be taking the examination at this time next month এই shall টো যে লাগিছে ইয়াতে will লিখিলো ভুল নহয় কিন্তু দেই এটো মনত ৰাখিব আজিকালি সাধাৰণতে shall টোৰ ইউজ একেবাৰে কমি গৈছে will টোৱে ইউজ কৰে এতিয়া আহিব wh বোৰ কেনেকৈ হ'ব wh ৰ সদায় জানিব এই ওপৰৰ যেটো ফৰ্মুলা হেটোৱে জাস্ট তাৰ আগফালে wh টো লগাই দিব ফৰ এক্সাম্পল why will we be taking the examination why will we be taking the examination আমি examination to কিয় লৈ থাকিম বা when will we be taking the examination আমি কেতিয়া examination to লম এনেকুৱাবোৰ what which where when জি লগাই just এই ফৰ্মুলাটো আপোনালোকে নোট কৰি ল'ব পাৰে ইয়াৰ আগত আপোনালোকে এটো গেম হিচাপে খেলিব পাৰে ইয়াৰ আগত what where when which যিমান কিনি নটা wh questions আছে হেকিটা word লগাই এই ফৰ্মেশনটো বনাব পাৰে টাস্ক বুলি ধৰি লওক কামটো কৰিব আমাৰ কমেন্ট বক্সত আপোনালোকে মেছেজ কৰি জনাব পাৰে অলৰাইট আমি নোট দিছো যে আমি যে কলো এই ভাৰ্বৰ পিছত ing লগা
কথাটো কণ্টিনিউয়াছৰ কথা not about future but about the continuous thing এটা কিছুমান rule আছে some verbs don't take ing form hence they cannot come in continuous tense etu future continuous বুলি rule নহয় যিকোনো continuous ore etu rule for example a listening verb of perception see taste smell hear prefer please notice recognize that please mane please korai to nai bujha pleasing karbak je please kora kam to I am pleased by his conduct enekwa dhorono e please bur bujaise so she was pleasing me enekwa dhorone নহয় ing na lage lage bahut khetrot kisumanot lage kintu normal situationot like I am seeing the bird নহয় I see the bird but I saw the bird past not gusi jabo pare I am tasting the food নহয় I tasted the food enekwa dhorone ei word usually mane বহুত এক্সাম্পল আছে যিবোৰত ইউজ হয় বাট এক্সামিনেশ্যনত এনেকুৱা ধৰণৰবোৰ আহিব য'ত ইউজ নহয় বাট আই এন জি লগাই দিছে আপোনালোকে কাৰেক্ট কৰিব লাগে নেক্সট এনেকুৱাবোৰ ভাৰ্ব যিখিনি থিংকিং প্ৰচেছ বুজাইছে যেনেকৈ থিংক ন' মিন মাইণ্ড ৰিমেম্বাৰ আই এম ৰিমেম্বাৰিং ইউ নহয় ন আই এম ছাপ'জিং দিছ থিং উইল হেপেন এনেকৈ নকয় এতিয়া ন'য়িং বুলি কেতিয়াবা লিখে বাট সেইটো আগত লিখে ছাবজেক্ট পজিশ্যনতহে আহে ন'য়িং দিছ থিং আই ডিড দিছ সেইটোত আই এম ন'য়িং ধৰণে বুজোৱাই নাই জেৰাণ্ড টাইপতহে সেইটো ইউজ হৈছে সেইখিনি বাৰু পাছলৈ বুজাম নেক্সট পজেশ্যনত যেতিয়া থাকে আই অ'ন দিছ কাৰ আই হেভ দিছ কাৰ বিলং কম্প্ৰাইজ পজেছ কণ্টেইন কনচিষ্ট এইবোৰৰ ক্ষেত্ৰত ইউজ নহয় এক্সাম্পলবোৰ ইয়াত দিয়াই আছে ভাৰ্বছ এক্সপ্ৰেছিং ফিলিংছ অৰ ষ্টেট অফ মাইণ্ড বিলিভ লাইক ডিছলাইক আই এম ডিছলাইকিং ইউ কেতিয়াও নকয় আই এম লাইকিং ইউ নহয় আই লাইক ইউ বুলি কয় আই এম লাভিং ইউ নকয় আই লাভ ইউ সেই বুলি কয় আই এম আডৰিং ইউ এনেকৈ নকয় ন desiring, hating, agree, trust, I'm trusting, I'm imagining. Put up use hoyo in case, context-wise. And others are look, seem, appear, affect, resemble, cost, require, become, hope, refuse. এইখিনি লিষ্ট বনাই লওক আপোনালোকে লিখি লওক যে এইখিনিৰ পিছত আগত লিখিব আই এন জি বুলি কাট কৰি দিব এনেকৈ লিখিব পাৰে ভাৰ্বখিনি লিষ্টখিনি গোটেইখিনি লিখিলে দেন এনেকৈ দি সিহঁতৰ পাছত এনেকৈ আই এন জি নবহে এনেকৈ বনাই ল'লে নাহিছোঁ নেক্সট শ্লাইডলৈ এক্সাম্পলখিনি হি ইজ ঔনিং এ কাৰ নহয় কি হয় হি ঔনছ এ কাৰ নেক্সট এক্সাম্পল দ্য হাউচ ইজ বিলংিং টু মি নকয় ন দ্য হাউচ বিলংছ টু মি নেক্সট এক্সাম্পল আই এম নট মিনিং এনিথিং ৰং এনেকৈ নকয় ন কয় যে আই ডোণ্ট মিন এনিথিং ৰং মানে যেতিয়া কয় যে মই একো মিছা কথা কোৱা নাই তেতিয়া আই এম নট মিনিং বুলি কেতিয়াও নকয় আই মিন ইট বা আই ডোণ্ট মিন ইট এনেকৈয়ে কয় আই এম চিইং এ মেন ষ্টেণ্ডিং দেয়াৰ কেতিয়াও নকয় ন আই চি এ মেন ষ্টেণ্ডিং দেয়াৰ নেক্সট শ্লাইড ইফ হেভ ডিনোটছ পজেশ্যন ইট ইজ নট ইউজড ইন আই এন জি ফৰ্ম বাট ইফ হেভ ডিনোটছ টু হেভ ফান অৰ ইট দেন ইট কেন ইউজ আই এন জি ফৰ্ম মানে যেতিয়া হেভ বুলি কিবা এটা বস্তু থকাৰ কথা বুজাইছে পজেশ্যন মানে কি কাৰোবাৰ কিবা এটা থকা এতিয়া যে আমি আপোনালোকক এইটো বুজাই দিছোঁ কয় ন মোৰ বয়ফ্ৰেণ্ড ইমান পজিটিভ এনেকুৱা ধৰণে মানুহে এটা বাক্য ইউজ কৰে সেই পজিটিভটোৱে এইটো বুজায় যে মানে বয়ফ্ৰেণ্ডটো এনেকুৱা ভাবে যে মোৰ বস্তু তাই মোৰ বস্তু গতিকে মই তাইক এইটো কৰিব নিদিওঁ সেইটো কৰিব নিদিওঁ পজেশ্যন পজেছিভ এই মিনিংটো সেইটো নৰ্মেলি বস্তু এটা যেতিয়া আপোনাৰ হয় সেইটো আপোনাৰ পজেশ্যনত আছে মানে ধৰক আপোনাৰ কাপোৰ কানিবোৰ আপোনাৰ গাড়ী মটৰ আপোনাৰ যিমান বস্তু আছে গোটেইখিনি আপোনাৰ পজেশ্যনত আছে যিখিনি আপোনালোকে মোৰ বস্তু বুলি ক'ব পাৰে মোৰ বস্তু মোৰ ঘৰ মোৰ গাড়ী মোৰ ঘড়ী মোৰ কিতাপ মোৰ বহী মোৰ মোবাইল সেইবোৰ আপোনাৰ পজেশ্যনত আছে গতিকে তেতিয়া আপোনালোকে হেভ ইউজ কৰে হেভিং ইউজ নকৰে আই এম হেভিং দিছ মোবাইল ফোন নহ'ব হ'ব আই হেভ দিছ মোবাইল ফোন তাৰমানে মোৰ তাত আছে কিন্তু যেতিয়া হেভিং বুলি ক'লে তেতিয়া মানে সেইটো ফান কৰা মানে ফূৰ্তি কৰা বা খোৱা বুজায় যেতিয়া আপুনি ক'লে ন আই এম হেভিং দিছ মোবাইল ফোন বুজালে যে আপুনি মোবাইল ফোনটো খাই আছে যিটো ভুল যদি কয় আই হেভ দ্য এপল তাৰমানে আপোনাৰ ওচৰত আপেলটো আছে বাট আই এম হেভিং দ্য এপল তাৰমানে আপুনি আপেলটো খাই আছে এক্সাম্পল এইটো আই এম হেভিং আ পিচ অফ কেক যেতিয়া ক'লে যে আই এম হেভিং আ পিচ অফ কেক ইট মিনছ ইট ইজ কাৰেক্ট বিকজ হেভিং মিনছ খাই থকা বুজাইছে বাট আই এম হেভিং এ কাৰ নহয় কাৰণ মই গাড়ীখনত খাই থকা নাই মোৰ গাড়ীখন আছে বুলি বুজাইছোঁ গতিকে আই হেভ এ কাৰ ইফ think, remember, feel, look, appear, etc. are used to express emotions or the verbs given above are used in progressive state তেতিয়াহে ing টো লাগে ফৰ এক্সাম্পল এইখিনি এই ফিলবোৰ যেতিয়া মানে অথনি যে কৈছিলোঁ এনেকুৱা ধৰণৰ ing আছে যিখিনিত ing নালাগে
কিন্তু কিছুমান পইণ্টত লাগে বুলি মই অলপ আগত আপোনালোকক মেনশ্যন কৰিছিলোঁ এনেকুৱাবোৰ ধৰণৰ ক্ষেত্ৰত লাগে I am thinking of you you are looking good নহয়নে বা you look good বা you are looking good but look he is smelling the rose চোৱাচোন সি ৰ'জটো মানে গোলাপ ফুল পা গোন্ধি আছে but I am thinking you are right নহয় মানে I think you are right মানে কি মই ভাবিছোঁ যে তুমি সঁচা হয় সেইটোত আপুনি কাৰোবাৰ বিষয়ে ভাবি ইমেজিন কৰি বহি থকা নাই বাট যেতিয়া কৈছে I am thinking of you মানে কি তোমাৰ কথা ভাবি আছিলোঁ তাৰমানে আপুনি কণ্টিনিউৱাছলি মানে সেই প্ৰগ্ৰেছিভ ষ্টেটত বুলি যে ক'লে প্ৰগ্ৰেশ্যনত চলি আছিলে সেই সময়ত গতিকে সেই কেছত থিংকিং বুলি ক'ব পাৰিলে লুকিং বুলি ক'ব পাৰিলে স্মেলিং বুলি ক'ব পাৰিলে তেতিয়া এনেকুৱাবোৰ কেছত হ'ব বাট I think this is right to I am thinking this is right কেতিয়াও হ'ব নোৱাৰে কাৰণ সেইটো জাষ্ট খপকৈ ৰাইট ৰং বুলি আপুনি ভাবিলে পইণ্টত ভাবিতো এটাতো ফ্ল'ত গৈ নাথাকে ন ৰাইট তো ৰাইট মানে ৰাইট বুলি এইটো শ্ল'লি কণ্টিনিউৱাছলিটো কামটো চলি থকা নাই গতিকে এইটো থিংকিং নহয় থিংক হ'ব সেইকাৰণে দিছে I think you are right নেক্সট এক্সাম্পলটো it was appearing as if they were going to kill us but হ'ব যে it appeared as they were going to kill us because চাওক it appeared মানে এনেকুৱা নহয় যে চলিয়েই আছে সেইকাৰণে চলি নথকাৰ কাৰণে it appeared হ'ল মানে এনেকুৱা লাগিলে আপোনালোকে কয় ন এনেকুৱা লাগিলে যে সিহঁতে আমাক মাৰিবলৈহে আহিছে এনেকুৱাকৈতো যে নকয় যে এনেকুৱা লাগি আছিলে যেন সিহঁতে আমাক মাৰিবলৈহে আহিছিলে এনেকৈতো নকয় যেতিয়া পাষ্টত ঘটিছে ক'ব যে এনেকুৱা লাগিলে হঠাৎ হৈ গ'ল সেইকাৰণে ING নহয় নৰ্মেল পাষ্ট টেন্স আহিলে অৰ্থাৎ প্ৰগ্ৰেশ্যনত নোহোৱাৰ কাৰণে নৰ্মেল পাষ্ট টেন্স আহিলে Next, in gerund and present participle verbs are used in ing form. Example, being ill, I could not come. Etu beer pisot ing. Etu je kolo athoni moi koisilo knowing about something. Enoka bur hol gerund boli koy. Beer pisot ing. Etu verb. Etu mane tense hoy. Etu verb or etu sentence no hoy. I could not come. Etu he a couldot past form ahise. Cannot past form could hoy goise. Etu hoy goise past ot gotike etu he verb. Being ill to as a subject yet use hoise next example seeing is believing seeing to as a noun as a subject use hoise etu kono verb or kotha bujwai nai mane swa karjotur kotha bujaise saok noun mane ki subject mane ki jetia kiba ta bostu bujai joat ami okhomia tu বুলি এটা বস্তু লগতে tu লগা হয় নাই যেনেকৈ লৰাটো গৰুটো tu বা খন বুলি যেতিয়া লগাও সেইটো এটা বস্তু বুজায় গতিকে দেখিছিলো বুলি কয় তাত দেখিছিলো tu বুলি ক'ব নোৱাৰে কিন্তু দেখাটো হ'ব হয়নে যেতিয়া হে কামটোৰ বিষয়ে আপুনি কিবা এটা ক'বলৈ যায় যে দেখা কাৰ্যটো মানে হে কাৰ্য seeing is believing দেখা কাৰ্যটো হৈছে বিশ্বাস কৰা কাৰ্য তাৰ মানে আপুনি কিবা এটা দেখিছে তাৰ মানে আপুনি হেতু বিশ্বাস কৰিব যে হেতু হয় সেনেকুৱা ধৰণৰ যেতিয়া বুজায় এই যে সিনেমাবোৰত হয় ন চকুৱে দেখাটোহে বিশ্বাস কৰে মানুহক কিবা এটা দেখিলে ভুলকে দেখিলে বিশ্বাস কৰি ললে কিয় কাৰণ seeing is believing এই seeing টোৱে সদায় দেখা কাৰ্যটো বুজাইছে সাবজেক্ট হিচাপে বহিছে গতিকে এই ফৰ্মুলাটো মানে কি হৈছে জানে আলটিমেটলি এটুত প্ৰেজেন্ট কন্টিনিউয়াস হৈছে seeing টো হৈ গ'ল সাবজেক্ট প্লাস is লাগিছে am is are প্লাস ভাৰ্বত believe তাত ing লাগিছে বুজি পালে নে believe ing believing ing লাগিলে এই ইটো কাট খাই যায় All right. Next, getting a job is easy nowadays. Same. Getting a job, a gutei to eta subject. Job pua kam tu. Job pua tu iman সহজ কথা নহয়. আমি যে কলো job pua tu বুলি লগালো. গতিকে আপোনালোকে অৰ্থবোৰ চাব যত tu লগাব পাৰিছে সেইবোৰ গল gerund. Next, swimming is a good exercise. Again, সাঁতুৰাটো ভাল কাম. সাঁতুৰা বুলি ক'লে কি হ'ব তেখেতে মানুহজনে যদি সাঁতুৰি থকা কামটো কৰি থকা বুজাইছে তেতিয়াহ'লে তেখেতে সাঁতুৰি আছে তেখেতে সাঁতুৰিছিলে তেখেতে সাঁতুৰি আছিল কিন্তু সাঁতুৰাটো এটা ভাল কাম দুইটাতে মানে সাঁতুৰাটো হৈ গৈছে বিশেষ্য আৰু সাঁতুৰিছে সাঁতুৰিছিল সাঁতুৰি আছিল এইবোৰ হৈ গৈছে ক্ৰিয়াপদ আগৰ কেইটাটো সেই বিশেষ্য আৰু ক্ৰিয়াপদ এই যিখিনি এইখিনি ইয়াত বিশেষ্য পদ হিচাপে ইউজ হৈছে না কি ক্ৰিয়াপদ সেইকাৰণে টেন্স নালাগে ইহঁতৰ লগত টেন্স নহয় ing টো as a বিশেষ্য পদ as a noun as a subject positionত থকা noun হিচাপে ব্যৱহাৰ হৈছে if we use a verb after a preposition the verb will be in ing form for example bats are capable of hearing off লাগিছে ন preposition বুলি কৈছে preposition টো কি হ'ল offৰ পিছত hearing of seeing of singing of dancing এইবোৰ হৈ গলে
প্ৰিপজিশ্যন থকাৰ পিছত এই ভাৰ্বৰ পিছত আই এন জি লাগিব বেটছ মানে হৈছে বাদুলিবোৰে মানে আল্ট্ৰাছনিক ৱেভছবোৰ শুনাৰ কেপেবল হয় সিহঁতে এইবোৰ শুনিব পাৰে bats are capable of hearing ultrasonic waves next we must keep away from smoking এটা যে এই প্ৰিপজিশ্যন গতিকে স্মোকৰ পিছত আই এন জি লাগিলে আমি স্মোক কৰাৰ পৰা দূৰত থাকিব লাগে মানে স্মোক কৰি থকা কাৰ্যৰ পৰা বুলিও ক'ব পাৰে গতিকে আজিলৈ আমাৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ আমি পুনৰ আহিম আপোনালোকৰ ওচৰলৈ নেক্সট এটা টেন্স লৈ তেতিয়ালৈকে গুড বাই